LPG Transporter Association of Dharmakot Stogita, সাময়িকভাৱে স্থগিত ঘোষণা কৰা হৈছে ধৰ্মঘট কাৰ্যসূচী 6 দিনৰ অন্তত আৰম্ভ 7টাকৈ বটলিং প্লান্টৰ পৰিবহন সেৱা IOC Associationৰ মাজত হোৱা বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু দাবী পূৰণৰ বাবে 2 মাহৰ সময়সীমা বান্ধি দিলে এছ'চিয়েচনে অন্যথা পুনৰ ধৰ্মঘটৰ হুংকাৰ ট্ৰান্সপ'ৰ্টাৰ এছ'চিয়েচনৰ ধৰ্মঘটৰ ফলত বন্ধ হৈ আছিল উত্তৰ গুৱাহাটী হৰপাৰা মিৰ্জাত থকা হৰপাৰা লগতে গোপনাৰী তিনিচুকীয়া বঙাইগাঁও ডিমাপুৰ শিলচৰ আৰু দুলিয়াজান বটলিং প্লান্টৰ সম্পূৰ্ণ পৰিবহন সেৱা হয় আমি সাময়িকভাৱে আমাৰ ষ্ট্ৰাইকটো আমি স্থগিত ৰাখিছো ইন্ডিয়ান অইল কৰ্তৃপক্ষৰ লগত আমি আলোচনা কৰিছো আমাৰ আলোচনাৰ যি সিদ্ধান্ত ওলাইছে আংশিকভাৱে আমি তাত আৰু সন্মতি প্ৰকাশ কৰিছো লগতে ৰাইজৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজৰ আমাৰ ডিষ্ট্ৰিবিউটৰসকলৰ Bulk transporterসকলৰ তেওঁলোকৰ পৰা আমি সহযোগিতা সম্পূৰ্ণ পাইছো আৰু সকলো ৰাজ্যৰ প্ৰতি লক্ষ্য ৰাখি আমি যাতে অভাৱনাটনৰ দুৰ্যোগৰ যাতে পৰিৱেশ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি সাময়িকভাৱে আমি আমাৰ যি কাৰ্যসূচী আছিল সেই কাৰ্যসূচী আমি স্থগিত ৰাখিছো এতিয়ালৈকে দাবী মানি লৈছে বুলি কথা নাই আংশিকভাৱে তেওঁলোকে মানি লৈছে আৰু কিছু কিছু দাবী যি আছে পৰ্যালোচনা কৰিবলৈ পৰৱৰ্তী পৰ্যায়লৈ তেওঁলোকে ৰাখিছে হয় হয় হাটা প্লেনৰ কাৰণে এইটো কাৰ্যকৰী হ'ব আমি তেওঁলোকক আমাৰ ফলভাৱে বাৰ্তা প্ৰদান কৰিম আৰু এই বাৰ্তা মৰ্মে সাময়িকভাৱে সকলোৱে আমাৰ যি অহযোগ কাৰ্য আছিল LPG Transporter Association of Dharmakot Stogita, সাময়িকভাৱে স্থগিত ঘোষণা কৰা হৈছে ধৰ্মঘট কাৰ্যসূচী 6 দিনৰ অন্তত আৰম্ভ 7টাকৈ বটলিং প্লান্টৰ পৰিবহন সেৱা IOC Associationৰ মাজত হোৱা বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু দাবী পূৰণৰ বাবে 2 মাহৰ সময়সীমা বান্ধি দিলে এছ'চিয়েচনে অন্যথা পুনৰ ধৰ্মঘটৰ হুংকাৰ ট্ৰান্সপ'ৰ্টাৰ এছ'চিয়েচনৰ ধৰ্মঘটৰ ফলত বন্ধ হৈ আছিল উত্তৰ গুৱাহাটী হৰপাৰা মিৰ্জাত থকা হৰপাৰা লগতে গোপনাৰী তিনিচুকীয়া বঙাইগাঁও Dimapur, Silchar, and Duliajan bottling planter, সম্পূৰ্ণ পৰিবহন সেৱা হয় আমি সাময়িকভাৱে আমাৰ ষ্ট্ৰাইকটো আমি স্থগিত ৰাখিছো ইন্ডিয়ান অইল কৰ্তৃপক্ষৰ লগত আমি আলোচনা কৰিছো আমাৰ আলোচনাৰ যি সিদ্ধান্ত ওলাইছে আংশিকভাৱে আমি তাত আৰু সন্মতি প্ৰকাশ কৰিছো লগতে ৰাইজৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজৰ আমাৰ ডিষ্ট্ৰিবিউটৰসকলৰ Bulk transporterসকলৰ তেওঁলোকৰ পৰা আমি সহযোগিতা সম্পূৰ্ণ পাইছো আৰু সকলো ৰাজ্যৰ প্ৰতি লক্ষ্য ৰাখি আমি যাতে অভাৱনাটনৰ দুৰ্যোগৰ যাতে পৰিৱেশ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি সাময়িকভাৱে আমি আমাৰ যি কাৰ্যসূচী আছিল সেই কাৰ্যসূচী আমি স্থগিত ৰাখিছো এতিয়ালৈকে দাবী মানি লৈছে বুলি কথা নাই আংশিকভাৱে তেওঁলোকে মানি লৈছে আৰু কিছু কিছু দাবী যি আছে পৰ্যালোচনা কৰিবলৈ পৰৱৰ্তী পৰ্যায়লৈ তেওঁলোকে ৰাখিছে হয় হয় হাটা প্লেনৰ কাৰণে এইটো কাৰ্যকৰী হ'ব আমি তেওঁলোকক আমাৰ ফলভাৱে বাৰ্তা প্ৰদান কৰিম আৰু এই বাৰ্তা মৰ্মে সাময়িকভাৱে সকলোৱে আমাৰ যি অহযোগ কাৰ্য আছিল আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ